নমস্কার আরম্ভ করছো দিনটির শিরোনাম স্টুডিওত মরস্মিতা কাইলৈ আন্তঃৰাষ্ট্ৰীয় যোগ দিবস ইতিমধ্যে দেশজুৰি ব্যাপক প্ৰস্তুতি চলিছে যোগ দিবসৰ এনে প্ৰস্তুতিৰ মাজতে ৰাজ্য চৰকাৰে নিৰ্দেশক লৈ সৰব হৈ চলিছে ৰাজ্যৰ ৰাজনৈতিক মহল চলিছে সৰব চৰ্চা কাইলৈ অসমতো চৰকাৰীভাৱে উদযাপন কৰা হ'ব যোগ দিবস প্ৰতিখন জিলাতে কোন কোন মন্ত্ৰী বিধায়কে অংশ ল'ব সেই সম্পৰ্কৰে এক নিৰ্দেশনা জাৰি কৰা হৈছে এই নিৰ্দেশনা ধুবুৰীত কংগ্ৰেছ সাংসদ ৰকিবুল হুছেইন নগাঁৱৰ প্ৰদ্যুৎ বৰদলৈ শিৱসাগৰত গৌৰৱ গগৈক যোগ দিবসৰ দায়িত্ব ল'বলৈ কোৱা হৈছে চৰকাৰীভাৱে অনুষ্ঠিত কৰা যোগ দিবসত হঠাৎ চৰকাৰী নিৰ্দেশনাত তিনিজনকৈ বিৰোধী সাংসদক কিয় তিনিখন জিলাৰ দায়িত্ব ল'বলৈ কোৱা হ'ল তাক লৈ সৃষ্টি হৈছে ৰহস্যৰ আন সকলো জিলাৰ দায়িত্ব অৰ্পণ কৰা হৈছে সকলো মন্ত্ৰী বিজেপি সাংসদ তথা বিধায়কক তাৰ মাজতে কংগ্ৰেছে তিনি সাংসদক দিয়া দায়িত্বৰ বাবেই সৰব চৰ্চা চলিছে শাসক বিৰোধীৰ মাজত ইফালে চৰকাৰে দিয়া দায়িত্ব গ্ৰহণ কৰিবলৈ অস্বীকাৰ কংগ্ৰেছৰ তিনি সাংসদ ৰকিবুল হুছেইন প্ৰদ্যুৎ বৰদলৈ আৰু গৌৰৱ গগৈ ৰাজ্যৰ বান পৰিস্থিতিৰ দোহাই দিছে তিনি সাংসদে অস্বীকাৰ কৰিছে দায়িত্বভাৰ গ্ৰহণ কৰিবলৈ দিনজোৰা অভিযানৰ অন্ততো উদ্ধাৰ নহ'ল ৰাজমিস্ত্ৰী জাহাংগীৰৰ চিহ্নমুণ্ড জাহাংগীৰৰ চিহ্নমুণ্ড বিচাৰি সুনীল গগৈৰ চৌহদত থকা দুটাকৈ পুখুৰীত চলিলে আৰক্ষীৰ অভিযান কিন্তু কোনে জাহাংগীৰৰ শিৰচ্ছেদ কৰি ক'ত পেলালে চিহ্নমুণ্ড এটা হত্যাকাণ্ড এটা মুণ্ডহীন মৃতদেহ এটা সন্ধানহীন চিহ্নমুণ্ড আৰু এজন ৰহস্যময় নিৰ্দিষ্ট লোক ঢকুৱাখনাৰ চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ৰহস্যই যেন চেৰ পেলাই যাব শ্বাৰ্লক হোমছৰ কাহিনীকো 2 জুনৰ পৰাই সুনীল জাহাংগীৰক লৈ তোল পাৰ লাগি আছে ৰাজ্যত ঢকুৱাখনাৰ চাঞ্চল্যকৰ হত্যাকাণ্ডৰ আজিও নহ'ল ৰহস্য ভেদ কোনে হত্যা কৰিলে জাহাংগীৰক ক'ত আছে সুনীল গগৈ সুনীল গগৈকো হত্যা কৰা হ'ল নেকি জাহাংগীৰৰ চিহ্নমুণ্ড হত্যাকাৰীয়ে ক'ত লুকুৱাই থৈছে সুনীলেই হত্যা কৰিলে নেকি জাহাংগীৰক নে সুনীল আৰু জাহাংগীৰক হত্যা কৰিলে অন্য কোনোবাই এনে বহু প্ৰশ্নৰ উত্তৰ বিচাৰি 2 জুনৰ পৰা হাবাথুৰি খাই আছে লখিমপুৰ আৰক্ষী অৱশেষত বৃহস্পতিবাৰে মাছৰ পুখুৰীত নামিল লখিমপুৰ আৰক্ষী আৰক্ষী আৰু SDRFৰ দলে সিঁচিলে 3টাকৈ পুখুৰীৰ পানী বৃহস্পতিবাৰে জাহাংগীৰ হুছেইনৰ চিহ্নমুণ্ড বিচাৰি এইদৰেই পুখুৰীয়ে পুখুৰীয়ে অভিযান চলালে আৰক্ষীৰ তদন্তকাৰী দলে সুনীল গগৈৰ ঘৰৰ পুখুৰীত জাহাংগীৰ হুছেইনৰ চিহ্নমুণ্ড থকা বুলি সন্দেহ কৰিছিল আৰক্ষীয়ে আৰক্ষীৰ সন্দেহ হত্যাত ব্যৱহাৰ কৰা চোকা অস্ত্ৰও পুখুৰীত হ'ব পাৰে উদ্ধাৰ সেইমতে চিহ্নমুণ্ড আৰু অস্ত্ৰ বিচাৰি সুনীল গগৈৰ ঘৰত থকা 3টা পুখুৰীত পুৱাৰে পৰা মেচিন লগাই পানী সিঁচা আৰম্ভ কৰে আৰক্ষীয়ে 2টা পুখুৰীৰ পানী সিঁচি শেষ কৰে যদিও জাহাংগীৰৰ চিহ্নমুণ্ড নাপালে আৰক্ষীয়ে নাপালে হত্যাত ব্যৱহাৰ কৰা কোনো চোকা অস্ত্ৰও 3টা পুখুৰী ডাঙৰ আৰু বহু পানী থকাৰ বাবে পানী সিঁচাত বৃহস্পতিবাৰে অসুবিধাৰ সন্মুখীন হয় আৰক্ষীৰ দল তদুপৰি 2টা পুখুৰী সিঁচি থাকোঁতে মেচিন বিকল হোৱাত 3টা পুখুৰী সিঁচাত পলম হয় সন্দেহ হৈছে 3টা পুখুৰীটোতে ওলাব নেকি আৰক্ষীয়ে বিচাৰি থকা জাহাংগীৰৰ চিহ্নমুণ্ড সুন্দৰ এখন গাঁও গাঁও বুলি ক'লে সচৰাচৰ এটা ধুনীয়া পৰিৱেশ থাকেই কিন্তু সেই গাঁওখনতে এই ঘটনাটো সংঘটিত হ'ল আৰু তাৰপিছত সমগ্ৰ ৰাজ্য সমগ্ৰ জিলাখনতে এই ঘটনাটোক লৈ এক প্ৰকাৰ তীব্ৰ চাঞ্চল্য চৰ্চা অব্যাহত আছে উল্লেখযোগ্য যে 2 জুনত সুমনীত উদ্ধাৰ হৈছিল এটা মুণ্ডবিহীন মৃতদেহ DNA পৰীক্ষাৰ তথ্য উল্লেখ কৰি আৰক্ষীয়ে নিশ্চিত কৰিছিল মৃতদেহটো জাহাংগীৰৰ বুলি যদি মৃতদেহটো জাহাংগীৰৰ হয় তেন্তে সুনীল গগৈ ক'ত আৰু কোনে হত্যা কৰিলে জাহাংগীৰক এই প্ৰশ্নৰ উত্তৰ বিচাৰি চলিছে অভিযান লখিমপুৰৰ পৰা সঞ্জীৱ লাহানৰ সহযোগত দীপাংক দাসৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট
ঢকুয়াখানা কাণ্ডৰ মূল অভিযুক্ত সুনীল গগৈৰ পৰিয়ালক মাৰাথান জেৰা আৰক্ষীৰ মাছ নিশালৈকে জেৰা চলাই আৰক্ষী আটক কৰে সুনীলৰ ভতিজাক জয়ন্ত গগৈ। ইফালে জামিনত ঘৰলৈ যাবলৈ দিয়া সুনীলৰ পত্নী পুত্ৰৰ লগতে ভতিজাকো পুনৰ জেৰা চলাই তদন্তকাৰী আৰক্ষীৰ দলে। সুনীল গগৈৰ মাটিত উদ্ধাৰ হোৱা মৃতদেহটো জাহাংগীৰৰ বুলি ডি এন এ পৰীক্ষাত নিশ্চিত হোৱাৰ পিছৰে পৰা লখিমপুৰ আৰক্ষীয়ে নতুন দিশত আৰম্ভ কৰিছে ঘটনাৰ তদন্ত। জাহাংগীৰক সুনীল গগৈয়ে হত্যা কৰা বুলি সন্দেহ কৰি আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত। আৰক্ষীৰ দাবী সুনীল গগৈ পলাতক, গতিকে আৰক্ষীয়ে জেৰা আৰম্ভ কৰিছে সুনীল গগৈৰ পৰিয়ালৰ। বুধবাৰে সুনীল গগৈৰ পত্নী পুত্ৰ আৰু ভতিজাকক জেৰা কৰিছিল প্ৰায় 10 ঘণ্টা। পুৱা 10 বজাৰ পৰা সন্ধিয়া 8 বজালৈ জেৰা কৰিছিল তিনিওকে। সুনীল গগৈৰ পত্নী আৰু পুত্ৰক ঘৰলৈ যাবলৈ দিছিল যদিও নিশা 2 বজালৈকে জেৰা চলাই ভতিজাক জয়ন্ত গগৈক। নিশা থানাতে ৰখা হয় ভতিজাক জয়ন্ত গগৈক। বৃহস্পতিবাৰে পুনৰ ঢকুৱাখানাত হাজিৰ হয় সুনীল গগৈৰ পত্নী পুষ্পা গগৈ আৰু পুত্ৰ সৌৰভ গগৈ। বৃহস্পতিবাৰেও লখিমপুৰ আৰক্ষীয়ে জেৰা চলাই সুনীল গগৈৰ পত্নী পুত্ৰ আৰু ভতিজাকক। পত্নী পুষ্পা গগৈৰ দাবী একেবোৰ কথাকে আৰক্ষীয়ে সুধি আছে সকলোকে। কোনো নতুন কথা নাই সোধা আৰক্ষীয়ে। উল্লেখ্য যে সুনীল গগৈৰ পত্নীয়ে অভিযোগ কৰি আহিছিল যে সুনীল গগৈক হত্যা কৰা হৈছে, কিন্তু পুষ্পা গগৈৰ দাবীৰ বিপৰীত দিশতহে আৰক্ষীৰ অনুসন্ধান আগবাঢ়িছে। চিহ্ন মুণ্ড বিচাৰি পুখুৰীয়ে পুখুৰীয়ে লখিমপুৰ আৰক্ষীয়ে পানী সিঁচাৰ সময়তে গুৱাহাটীত উপস্থিত হৈছে লখিমপুৰৰ আৰক্ষী অধীক্ষক অপৰ্ণা নটৰাজন। এছ পিৰ লগতে আহিছে অপৰাধ শাখাৰ এ এছ পিও। ডিজিপি জি পি সিং আৰু চি আই ডিৰ বিষয়াক সাক্ষাৎ কৰে আৰক্ষী অধীক্ষক অপৰ্ণা নটৰাজনে। ইপিনে সুনীল গগৈৰ সন্ধান দিওঁতাক 50,000 টকাৰ পুৰস্কাৰ ঘোষণা কৰিছে আৰক্ষীয়ে। লক্ষণীয় হ'ব আৰক্ষীৰ অনুসন্ধানত সত্য পোহৰলৈ আহিব নে এই ৰহস্য ৰহস্য হৈয়ে থাকি যাব। লখিমপুৰৰ পৰা সঞ্জীৱ লাহৰৰ সহযোগত দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ক্ৰমাগন্ধিক ৰহস্যৰ মাজলৈ সোমাই গৈছে সুনীল গগৈ কাণ্ড। আৰক্ষীয়ে পোৱা নাই মৃতদেহৰ চিহ্ন মুণ্ডৰ সন্ধান। সুনীলৰ পৰিয়ালৰ দাবী হত্যা কৰা হৈছে সুনীলক, আনহাতে আৰক্ষীয়ে বিচাৰি ফুৰিছে সুনীল গগৈক। কিন্তু প্ৰশ্ন হয় কেতিয়া উদঘাটন হ'ব ঘটনাৰ প্ৰকৃত ৰহস্য। প্ৰতিদিনেই অধিক ৰহস্যঘন হৈ পৰিছে ঢকুৱাখানাৰ হত্যাকাণ্ড। আৰক্ষীয়ে পোৱা নাই মৃতদেহৰ চিহ্ন মুণ্ডৰ সন্ধান। আৰক্ষীয়ে বিচাৰি আছে সুনীল গগৈক। সুনীলৰ পৰিয়ালৰ দাবী হত্যা কৰা হৈছে সুনীল গগৈক। ঘটনাত জড়িত আছে তৃতীয় পক্ষ। কোনোবা তৃতীয় পক্ষ জড়িত আছে যেন লাগে। এনেই সাধাৰণ এটা মানুহে এনেকে আমাৰ ভাইটিয়ে হওক এটা মানুহে মাৰিব নোৱাৰে কেতিয়াও তেনেকে। কিন্তু মৃতদেহটো চাইটো কোনো ক'ব নোৱাৰে, জ্বলি একেবাৰে শেষেই হৈ গ'ল। তৃতীয় পক্ষই তাকো মাৰি পেলাইছেগে, ক'ৰবাত নি হ'লেও মাৰিছেগে, তেনেকুৱা যেনেই মোৰ ডাউট হয়। এই চাঞ্চল্যকৰ ঘটনাত কোনো তৃতীয় পক্ষ জড়িত আছে বুলি অভিযোগ কৰিছে সুনীল গগৈৰ ভাতৃয়ে। সুনীল গগৈৰ ভাতৃৰ মতে তেওঁৰ ককায়েকক কোনোবাই হত্যা কৰিছে, জাহাংগীৰক কাটি মাৰি পেলালে আৰু লগতে আমাৰ দাদাকো হত্যা কৰিছে। আৰক্ষীয়ে এতিয়া আমাকহে হাৰাশাস্তি কৰিছে এই অভিযোগ সুনীলৰ ভাতৃৰ। উল্লেখ্য যে পূৰ্বে সুনীল গগৈৰ পত্নীয়ে অভিযোগ কৰিছিল তৃতীয় পক্ষৰ কথা। মই সদায় কৈয়ে আছো আৰু যদি জাহাংগীৰ হয় জাহাংগীক কোনে হত্যা কৰিলে সেইটো মোৰ আগত দেখুৱাওকি। মোৰ মানুহজনী কিবা কৰিছে দুখী হয়
তেওঁকো মোক চকুৰ আগত আনি প্ৰমাণ কৰি দিয়ক। যদি জানে তেওঁ উলিয়াব পৰা নাই কিয়, উলিওৱাত কিয় ব্যৰ্থ হৈছে, তেওঁলোকৰ কিবা হাত আছে নেকি, সেইবোৰ মোৰ তাৰমানে বহুত সন্দেহ হৈছে এতিয়া তেওঁলোকৰ ওপৰত। কেছটো মানে তেওঁলোকে বেলেগ খাললৈ ঢাল খুৱাবলৈ বিচাৰিছে। যদি সুনীলৰ পত্নী আৰু ভাতৃৰ ভাষ্য সত্য হয় তেন্তে সুনীল গগৈৰ মৃতদেহ ক'ত? যদি আৰক্ষীৰ ভাষ্য সত্য তেন্তে সুনীল গগৈৰ সন্ধান উলিওৱাত কিয় ব্যৰ্থ হৈছে আৰক্ষী? লক্ষণীয়ভাৱে স্থানীয় লোকে একো উৱাদিহ পোৱা নাই এই ঘটনাৰ। কৌতুহলে সীমা চেৰাই গৈছে সকলোৰে। বিবেচনা কৰি মই অপাৰ আৰু কি ডেড বডি চোৱাৰ পাছত মই তেওঁলোকৰ ঘৰলৈ আহিছোঁ। ঘৰলৈ আছে, মই প্ৰশাসনলৈ লগালগ ফোন কৰিছোঁ, তাৰপাছতে মই প্ৰশাসনৰ লগতে জড়িত আছোঁ। উল্লেখ্য যে 29 মে'ৰ পৰা সন্ধানহীন হৈ আছিল জাহাংগীৰ। তথ্যমতে গুৱাহাটীৰ পৰা 27 মে'ত ঢকুৱাখানালৈ গৈছিল সুনীল গগৈ। আৰক্ষীৰ তথ্যমতে 1 জুনৰ সন্ধিয়ালৈকে সুনীল গগৈৰ ঘৰৰ আশে পাশে পোৱা গৈছে জাহাংগীৰৰ মোবাইলৰ অন্তিম লোকেশ্যন। 1 জুনৰ নিশাই হৈছে হত্যাকাণ্ড। আৰক্ষীৰ মতে সেইদিনা নিশাৰ পৰাই পলাতক হৈ আছিল সুনীল গগৈ। আৰক্ষীৰ তদন্ত জোৰদাৰ গতিত চলি আছে। অতি সোনকালে হয়তো পোহৰলৈ আহিব ঘটনাৰ প্ৰকৃত ৰহস্য। লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ সহযোগত দীপাংকৰ দাস, News18 অসম নৰ্থ ইষ্ট। গণেশগুৰিৰ বজাৰত ৰুদ্ৰমূৰ্তিয়ে এজন বিধায়কৰ সন্ধিয়া বজাৰ কৰিবলৈ যোৱা বিধায়কগৰাকীৰ পত্নীক শাৰীৰিকভাৱে নিৰ্যাতন চলাই এজন আৰক্ষী জোৱানে, আৰু তাৰ পিছতেই খেদি খেদি গৈ পত্নীক নিৰ্যাতন কৰা জোৱানজনক ধৰি কিলাই বিধায়কগৰাকী। গণেশগুৰিত বিধায়ক পত্নীক নিৰ্যাতন, সন্ধিয়া গণেশগুৰিৰ বজাৰত নিৰ্যাতন, নিৰ্যাতন কৰে এজন আৰক্ষীৰ জোৱানে। ফাঁচি দিলেও বোধহয় মই মিছা কথা নকওঁ, মই যদি কাৰোবাক মাৰিছোঁ, মৰিছে ইয় হয়, মই মাৰিছোঁ। মাৰপিট কৰি পাইছেনে আপুনি? পাইছোঁ, কিয় নাই পোৱা। এই কথা সদৰি কৰিলে দিছপুৰ সমষ্টিৰ 5 বাৰৰ বিধায়ক এইজন অতুল বৰাই। অতুল বৰাই ক'লে, মোৰ ৱাইফে এদিন বজাৰত গৈছিলে গণেশগুৰিৰ, বেটেলিয়নৰ 3টা আহি পেলাই কিলাকুটিৰে এনেকৈ দিছে, কিলাকুটিৰে আৰু পিছফালে চিকুটি দিছে, গুপ্ত অংগটো তেওঁলোকে হাত দিবলৈ বিচাৰিছিলে। এই ঘটনাৰ বিৱৰণী দি বিধায়ক অতুল বৰাই ক'লে, ওচৰৰ মাছমৰীয়াবিলাকে একো সাহস কৰা নাই, সিহঁতৰ বেটেলিয়নৰ যে পুলিচ, তেওঁ দৌৰি আহিছে। দাস বোলা মোৰ চিকিউৰিটি কৈছে যে আহাচোন আহা। দাসে কৈছে ছাৰৰ অনুমতি নোহোৱাকৈ মই নাযাওঁ, মই ছাৰৰ অনুমতি লৈ আহোঁ। আৰু ড্ৰাইভাৰ নাছিল কাৰণে মই গাড়ীতে বহি আছোঁ আৰু চিকিউৰিটিৰ লগত গুচি গ'লোঁ তেওঁ বজাৰলৈ। যাওঁতে সেই ঘটনাটো ঘটি গ'ল। বিধায়ক পত্নীক নিৰ্যাতন কৰি পলাইছিল জোৱান, কিন্তু পিছে পিছে পত্নীক লৈ খেদি গ'ল বিধায়ক বৰা। তেওঁ আহি পেলাই চিকিউৰিটিক ক'লে, চিকিউৰিটি আহি মোক ক'লে, মই 1 ছেকেণ্ডত দৰ্জা খোলাকৈ তেনেকৈ থৈ গৈ পেলাই তেওঁক সুধিলোঁ, কোনকেইটা দেখাচোন, কোনকেইটা দেখা? তেওঁ দেখাব পৰা নাই, বজাৰত নাই, ওলাই আহিলোঁ পাহাৰৰ ফালৰ পৰা মটৰত খাই এনে কি হৈ তেওঁ 3টা আহি আছে। মই এই 3টা কোনটো কোৱা, কোৱা তুমি কোনটো কোৱা, সেই মাজৰটো। খেদি খেদি গৈ পত্নীক নিৰ্যাতন কৰা জোৱানজনক ধৰিলে বিধায়ক বৰাই। ধৰি বজাৰতে গুৰুলা গুৰুলকৈ কোবালে নিৰ্যাতনকাৰী জোৱানক, মাজৰটোক মই এনেকৈ মাৰিছোঁ ভৰিৰে হাতৰে, সি পৰি গৈছে, তাৰ দেহাৰ ওপৰত যেতিয়া জঁপিয়াইছোঁ চিকিউৰিটি আৰু মোৰ ৱাইফে কৈছে নামাৰিব, মৰি যাব। মই তাক পানী আনি চুচৰাই আনি পেলাই ৰিক্সাত দি পেলাই চিকিউৰিটি কৈছোঁ, যা থানাত দি দে, এখন থানাত পেলাই দে। News18ৰ বাদ বিবাদ অনুষ্ঠানত এই কথা সদৰি কৰিছে দিছপুৰৰ বিধায়ক অতুল বৰাই। বাদ বিবাদ অনুষ্ঠানটো আজি নিশা 10:30 বজাত News18ত সম্প্ৰচাৰ হ'ব। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি মিছা কথা কৈ নাপায় নেকি? ফাঁচি দিলেও বোধহয় মই মিছা কথা নকওঁ। মোৰ ৱাইফে এদিন বজাৰত গৈছিলে গণেশগুৰি, বেটেলিয়নৰ 3টা আহি পেলাই কিলাকুটিৰে এনেকৈ দিছে, কিলাকুটিৰে আৰু পিছফালে চিকিউৰিটি দিছে, গুপ্ত অংগটো তেওঁলোকে হাত দিবলৈ বিচাৰিছে। তেওঁ আহি পেলাই চিকিউৰিটি ক'লে, চিকিউৰিটি আহি মোক ক'লে, মই 1 ছেকেণ্ডত দৰ্জা খোলাকৈ তেনেকৈ থৈ গৈ পেলাই তেওঁক সুধিলোঁ, কোনকেইটা দেখাচোন, কোনকেইটা দেখা? পাহাৰৰ ফালৰ পৰা মটৰত খাই এনে কি হৈ তেওঁ 3টা আহি আছে। মই এই 3টা কোনটো কোৱা, কোৱা তুমি কোনটো কোৱা, সেই মাজৰটোক মই এনেকৈ মাৰিছোঁ ভৰিৰে হাতৰে, সি পৰি গৈছে, মই তাক আনি আনি চুচৰাই আনি পেলাই ৰিক্সাত দি পেলাই চিকিউৰিটি কৈছোঁ, যা থানাত দি দিয়ে। বিধায়ক সৈন্য বিহালীত কেয়াৰটেকাৰ হ'বলৈ মন ৰঞ্জিত দত্তৰ। বিহালীত উপ নিৰ্বাচন নহ'লে কেয়াৰটেকাৰ বিধায়ক হিচাপে দায়িত্ব ল'বলৈ ইচ্ছা প্ৰকাশ কৰিছে ৰঞ্জিত দত্তই। মুঠৰ ওপৰত কোনো কাৰণতে বিহালীৰ ৰাজনীতি এৰাৰ পক্ষত নাই ৰঞ্জিত দত্ত। উপ নিৰ্বাচন
পাতক বা নাপাতক, বিধায়ক শূন্য বিহালীত নির্বাচনী বতাহ গরম। বিহালের বিধায়ক হবলৈ উচপিচ বহুকেইগৰাকী শাসকীয় নেতার মন খদমদম লগাইছে পল্লব লোচনে। তালিকাত থকা আন চারিজনেও চলাই গৈছে প্রচার, তার মাজতে বিহালী হাতৰ পৰা এৰি দিয়াৰ মন নাই বিদায়ী বিধায়ক তথা নবনির্বাচিত সাংসদ রঞ্জিৎ দত্তর। সাংসদ রঞ্জিৎ দত্তই উলিয়াইছে নতুন ফর্মুলা, বিধায়ক শূন্য বিহালীত কেয়ারটেকার হবলৈ মত রঞ্জিৎ দত্তর। বিহালীত উপনির্বাচন নহলে সরকারী কাম কাজত বাধার সৃষ্টি যাতে নহয় তার বাবে কেয়ারটেকার বিধায়ক হিসাবে দায়িত্ব লব রঞ্জিৎ দত্তই। মুখ্যমন্ত্রী রাজ্য উপনির্বাচন হবনে নহয় তার নিশ্চয়তা নাই বলে মন্তব্য করার পিছতেই বিহালীত অনুষ্ঠিত দলীয় অনুষ্ঠানত অংশগ্রহণ করে কেয়ারটেকার বিধায়কর ফর্মুলা সম্পর্কে ব্যাখ্যা আগবহালে রঞ্জিৎ দত্তই। নির্বাচন হলে কেয়ারটেকার হিসাবে আমি দায়িত্ব লো, যিকোনো ভবিষ্যতের দিনত যিখিনি আমার ডেভেলপমেন্টের কাম হয় যদি নির্বাচন নহয় হয়তো ময়ে ইয়ার দায়িত্বত কাম করে যাব। মুঠতে কোনো কারণতে বিহালী রাজনীতি এরার পক্ষত নাই রঞ্জিৎ দত্ত। আনহাতে বিহালীত রঞ্জিৎ দত্ত আর পল্লব লোচন দাসর চলা যুঁজর মাজতে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় উপনির্বাচন অনুষ্ঠিত নহব পারে বলে করা বক্তব্য সন্দর্ভতো তীব্র প্রতিক্রিয়া সৃষ্টি হয়েছে। মুখ্যমন্ত্রীর বক্তব্যর সন্দর্ভত জাগুর খাই উঠিছে CPIML। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় উপনির্বাচনত বাধা দিলে আইন আদালতলৈ যাব বিরোধী, প্রয়োজন হলে বিরোধী CPIML দলে জনগণক লগত লৈ রাজপথত চলাব আন্দোলন। আমি সকলো ধরনের আমি প্রতিবাদ করি, বাই ইলেকশন হবই লাগিব আর এইটো মানে সংবিধান রক্ষা হবই লাগিব। নির্বাচন কমিশন আছে, আমার সুপ্রিম কোর্ট আছে, সকলো আমার ওসর অস্ত্র আছে, আমার ওসর জনগণ আছে আর এইটো ছমাহের ভিতর আইনমতে ইলেকশন হব লাগে, গতি হিমন্ত বিশ্ব শর্মা বাধা দেবলৈ কোন হয়। ইফালে বিহালীত রাজ্যিক বিজেপির সম্পাদক পল্লব লোচন দাসর মন্তব্যক লৈ বিজেপির মহলত জোকারণি, রাজ্যিক সভাপতি হরুয়ার ট্র্যাক রেকর্ডর ব্যাখ্যা জ্বলি পকি উঠিছে রঞ্জিৎ দত্ত। আর মই এইটো বিচাৰিছো যে এই সমষ্টিৰ পৰা যিগৰাকী বিধায়কে প্ৰতিনিধিত্ব কৰিব, দলে যিক দায়িত্ব দিব, সেইগৰাকী বিধায়কে মোৰ ধৰণে মোৰ নিচিনাকৈ যাতে দলৰ কাৰ্যকৰ্তাসকলক মৰম দি যায়, সহায় কৰি যায়, বিভিন্ন সুখ দুখৰ বিপদ সময়ৰ লগত থাকে, তেওঁলোকৰ চৰ্চাত থাকে, তেওঁলোকৰ সহায় হয়, মই তেনেকুৱা এজন বিধায়ককে মই এই সমষ্টিৰ পৰা প্ৰতিনিধিত্ব হোৱাটো মই বিচাৰিছোঁ। আনহাতে পল্লব লোচন দাস, জয়ন্ত বৰা, চিত্ৰৰঞ্জন পাঠক আৰু নৃপেন শইকীয়াৰ পিছত এইবাৰ ফিল্ডত নামিছে দিগন্ত ঘাটোৱাৰ। ইতিমধ্যে বিহালী, বাঘমৰা আৰু বুৰৈ মণ্ডল বিজেপিয়ে মুকলি সমৰ্থন দিছে দিগন্ত ঘাটোৱাৰক। চৰ্চা অনুসৰি পল্লব লোচন দাসক ভেটো দিবলৈ ৰঞ্জিৎ দত্তই ফিল্ডত নমাইছে চাহ জনগোষ্ঠীয় নেতা দিগন্ত ঘাটোৱাৰক। পল্লব লোচন দাসক প্ৰতিৰোধ কৰিবলৈ ৰঞ্জিৎ দত্তৰ ইংগিতত চাহ জনগোষ্ঠীয় বিজেপি নেতা তথা বিজেপিৰ জিলা সভাপতি দিগন্ত ঘাটোৱাৰক বিহালীৰ তিনি মণ্ডলে সমৰ্থন কৰা বুলিও চৰ্চা চলিছে। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। পঞ্চায়েত আর বিধানসভার রোডম্যাপ প্রস্তুতত ব্যস্ত হয়ে পড়েছে বিজেপি। 22 সেপ্টেম্বর বাজপেয়ী ভবনত হব বিষয়ববীয়ার এক গুরুত্বপূর্ণ বৈঠক, 10টা বিধানসভা সমষ্টিত হতাশজনক প্রদর্শন লৈ চিন্তিত বিজেপি। পঞ্চায়েত আর বিধানসভার রোডম্যাপ প্রস্তুতত ব্যস্ত বিজেপি। 22 সেপ্টেম্বর বাজপেয়ী ভবনত বিষয়ববীয়া বৈঠক, পুঙ্খানুপুঙ্খভাবে বিশ্লেষণ করিব লোকসভার ফলাফল, লোকসভা নির্বাচনের পিছত নভেম্বর মাহত হবলগিয়া পঞ্চায়েত আর 2026 বিধানসভা নির্বাচনের প্রস্তুতি করার বাবে উঠি পড়ে লাগিছে বিজেপি। বিশেষকৈ হয়ে যাওয়া লোকসভা নির্বাচনত যোরহাট লোকসভা সমষ্টির অন্তর্গত 10টা বিধানসভা সমষ্টিত হতাশাজনক প্রদর্শন আর উজনি অসমত ভবার দরে ফলাফল দেখাব নোৱাৰাৰ বাবে শঙ্কিত হয়ে পৰিছে গেরুয়া বাহিনী, যার বাবে বুধবারে বাজপেয়ী ভবনত অনুষ্ঠিত করা হয় বিস্তারক বৈঠক। তার লগতে 22 জুনত হব বিষয়ববীয়া সভা। এই সভাতে প্রত্যেকখন জিলার সভাপতিয়ে মুখ্যমন্ত্রী আর রাজ্যিক বিজেপির সভাপতির সন্মুখত দাখিল করিব লাগিব রিপোর্ট কার্ড, লগতে পরিকল্পনা করার দরে ভোটার হার কিয় হ্রাস পালে তার উত্তর দিব লাগিব সভাপতিসকলে।
আগন্তুক নির্বাচনসমূহত এই সমষ্টিসমূহত যাতে ভোটৰ হাৰ বৃদ্ধি হয় তাৰ বাবেও ৰোডমেপ প্ৰস্তুত কৰিব ৰাজ্যিক বিজেপিয়ে। উল্লেখযোগ্য যে বিষয়ববীয়াৰ সভাৰ দিনাই মুখ্যমন্ত্ৰী সাংসদ আৰু বিধায়কসকলৰ পৰা গ্ৰহণ কৰিব মতামত। হিৰণজ্যোতি মালাকৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। এইটো মাইথান ষ্টীল নহয়।